নমস্কাৰ স্বাগতম জনাইছো আৰম্ভণিতে বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ খবৰ আপুনি চাইছে দুপৰৰ সংবাদ ষ্টুডিঅত মই গীতাশ্ৰীয়াৰ প্ৰথমে আপোনালোকক নতুন দিল্লীৰ খবৰ নতুন দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ খবৰ জনাবলৈ বিচাৰিছো আজি দ্বিতীয়টো দিন আজি দ্বিতীয় তথা অন্তিমটো দিন আৰু ভাৰত মণ্ডপমত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই ৰাষ্ট্ৰীয় অভিৱৰ্তনত দেশৰ বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীকে ধৰি বিজেপিৰ 11,000ৰো অধিক বিজেপি নেতা কৰ্মীয়ে নেতৃত্বই তাত ভাগ লৈছে এই মুহূৰ্তত আমি কিছু দৃশ্য আপোনালোকক দেখুৱাইছো অভিবৰ্তনত অংশগ্ৰহণ কৰিছে বিজেপিৰ শীৰ্ষ নেতৃত্বই লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে অভিবৰ্তনত কেনেকৈ ৰাইজৰ কাষলৈ যাব লোকসভা নিৰ্বাচনত কেনেকুৱা হ'ব ৰণনীতি বিজেপিৰ সেই দিশৰ পৰা এই গোটেই ব্লু প্ৰিণ্ট প্ৰস্তুতৰ ফালৰ পৰা এই অভিবৰ্তন বিজেপিৰ বাবে এক প্ৰকাৰে শীৰ্ষ অভিবৰ্তন কেনেকৈ ৰাইজৰ কাষলৈ যাব কি ইছ্যু লৈ ৰাইজৰ সন্মুখত যাব কি ইছ্যু ৰাইজৰ সন্মুখত উপস্থাপন কৰিব তারও প্রশিক্ষণ দিয়া হয়েছে প্রশিক্ষণ দিছে অভিবর্তনতে রাষ্ট্রীয় এই অভিবর্তনের পিছতে রাইজর কাষলে যাবলে সাজু হব বিজেপি আনহাতে আজি বিয়লি সম্মেলনত ভাষণ দিব প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে এই মুহূর্তে পুনপটিয়াকৈ আপনার দিল্লির অভিবর্তন লৈ গৈছো জবান কি শাহাদত পর আপ সাখ সাখ সে মাগতে হো মিত্র ভারত নে ভ্যাকসিন কা নির্মাণ কিয়া 100 সে জ্যাদা দেশো মে হামারা ভ্যাকসিন গয়া ভ্যাকসিন কে মাধ্যম সে আজ 140 কারোড় কা দেশ कोरोना से सुरक्षित हुआ उसको भी मोदी वैक्सीन कर आपने बदनाम करने का प्रयास किया मगर देश की जनता ने भी आज भी कोई वैक्सीन लेने जाता है तो कहता है मोदी वैक्सीन दे दो भाई मेरी इम्यूनिटी खत्म हो गई डिजिटल इकोनॉमी डायरेक्ट बेनिफिट ट्रांसफर इसका विरोध किया नई संसद बनाई इतनी भव्य संसद देखकर आज पूरी देश की जनता पुलकित है गौरवान्वित है इसका भी आपने विरोध किया कर्तव्य पथ बना आपको राजपथ नाम अच्छा लगता था कर्तव्य पथ का भी विरोध किया भारत मंडपम में कोर्ट से उसको रोकने का प्रयास किया यशो भूमि को भी रोकने का प्रयास किया डाटा प्रोटेक्शन का विजनरी बिल इसका भी विरोध किया और अंत में राम लल्ला की प्राण प्रतिष्ठा का भी आपने विरोध किया मित्रों एक कांग्रेस डिनायल मोड में आ चुकी पूरे देश की जनता को मैं कहना चाहता हूं 5 साल का पार्लियामेंट के अंदर कांग्रेस का हिसाब किताब निकालिए इन्होंने पार्लियामेंट के अंदर शोर शराबे और बहिष्कार के अलावा कुछ नहीं किया हम भी विपक्ष में रहे 10 साल तक बैठे आगे पूरा जीवन विपक्ष में हम रचनात्मक विपक्ष की भूमिका निभाते अच्छा है उसका समर्थन करते थे और आपके भ्रष्टाचार को भी हमने उजागर किया मगर आपने क्योंकि भ्रष्टाचार है नहीं बाहर जाना ही उचित समझा मित्रों इंडी अलायंस अहंकार से युक्त है वो सहन ही नहीं कर सकते वो ऐसा मानते हैं कि देश का प्रधानमंत्री वो ही बन सकता है जो बड़े परिवारों से आता वो सहन नहीं कर सकते एक गरीब मां का बेटा देश का प्रधानमंत्री बनकर देश को चला रहा है ये अहंकार उनको भारतीय जनता पार्टी के खिलाफ खड़ा एक परिवारवादी राजकुमार सारे के सारे इकट्ठा होकर हमारा विरोध कर रहे मोदी जी ने 40 से ज्यादा नीतियां बनाकर इस देश को नीतियों के आधार पर चलाने का काम किया मैं पूरी सूची बोलना नहीं चाहता मित्रों पॉलिसी पैरालिसिस हो गया ऐसी पूरी दुनिया मनमोहन सिंह सरकार को कहती थी आज मोदी सरकार ने हर क्षेत्र की 40 से ज्यादा पॉलिसी बनाकर पॉलिसी के आधार पर शासन कैसा हो सकता है उसका उदाहरण पूरी दुनिया में रखने का काम नरेंद्र मोदी जी ने किया और मित्रों भारत माता की मित्रों मैं और आप हमारे नेता के वखान करें पत्रकार भी कहेंगे घमंडिया गठबंधन भी करेगा आपको ऐसा ही करोगे मगर मैं आज देश की जनता का भी धन्यवाद करना चाहता हूं आपने बार बार भारतीय जनता पार्टी को आशीर्वाद देकर मोदी जी को आशीर्वाद देकर अपना समर्थन जताया है आज देश के 70 राज्यों में 17 स्टेट्स में
एनडीए की सरकार है, 58% हिस्से पर जिसमें 57% आबादी है वहां एनडीए का रूल है। गुजरात में हम लगातार 6 चुनाव जीते, मध्य प्रदेश में 21 सालों से शासन में है, गोवा में 3 बार जीते, उत्तर प्रदेश में 2 बार जीते, उत्तराखंड में 2 बार जीते, हरियाणा में 2 बार जीते, अरुणाचल में 2 बार जीते, आसाम में 2 बार जीते, त्रिपुरा में 2 बार जीते, मणिपुर में 2 बार जीते और छत्तीसगढ़ और राजस्थान में भी 3-3 टर्म तक मैंडेट मिला था और फिर से चौथा मैंडेट छत्तीसगढ़ और राजस्थान की जनता ने दिया है। बिहार, महाराष्ट्र, मेघालय, नागालैंड और सिक्किम, वहां एनडीए को बार बार आशीर्वाद मिला। मित्रों, ये जनादेश जो है वो मैं मानता हूं मोदी जी का परिश्रम, मोदी जी की नीतियां, मोदी जी के परफॉर्मेंस पर 140 करोड़ की जनता का ठप्पा है जो इंडिया अलायंस को नहीं दिखाई। भाई और बहनों, मैं अंत में इतना कहना चाहता हूं, अभी अभी इंडिया अलायंस वाले के जो नेता है कांग्रेस पार्टी, एक भारत जोड़ो यात्रा तोड़ना, तो निवेदन तो आपके भारत तोड़ने के, भारत जोड़ो यात्रा लेकर निकले। मैं उनको कहना चाहता हूं किसी भी पार्टी के कार्यक्रम और यात्राएं, राजनीतिक कार्यक्रम, वो पार्टी का परिचय करा दे। कांग्रेस पार्टी आजादी के बाद जितने भी आंदोलन किए, सत्ता में वापिस आने के लिए की, भारतीय जनता पार्टी का 1950 से इतिहास है। हमने जब भी आंदोलन किए, देश के लिए किए, सिद्धांतों के लिए किए, जनता के लिए, सबसे पहले जम्मू कश्मीर के लिए श्यामा प्रसाद मुखर्जी शहीद हुए, हमने 370 हटाने का आंदोलन किया। गोवा बचाओ का आंदोलन भारतीय जनता पार्टी ने किया, कच्छ का सत्याग्रह भारतीय जनता पार्टी ने किया, गौ हत्या पर प्रतिबंध लगाने का आंदोलन जनसंघ ने किया, आपातकाल के विरोध में हम लड़े, आसाम में घुसपैठियों के खिलाफ हमने पूरे देश को मोबिलाइज किया, राम जन्मभूमि का आंदोलन भी केवल और केवल भारतीय जनता पार्टी ने किया, भ्रष्टाचार के खिलाफ अडवाणी जी के नेतृत्व में हमने आवाज उठाई, तेलंगाना आंदोलन भी भारतीय जनता पार्टी ने किया और सबरीमाला का आंदोलन भी भारतीय जनता पार्टी ने किया। हमारी पार्टी ने कभी भी सत्ता प्राप्त करने के लिए आंदोलन नहीं किए हैं, जनता के परेशानियों के लिए किए, सिद्धांतों के लिए किए और देश को सुरक्षित, अब हम सब ने देश की जनता के सामने जाना है, देश की जनता को स्पष्ट बताना पड़ेगा। एक ओर ये परिवारवादी पार्टियां हैं और दूसरी ओर एक गरीब मां का बेटा इस देश का प्रधानमंत्री बना है, आप किसको पसंद करें। एक ओर 60 साल से भ्रष्टाचार की गंगा जिस पार्टी से बहती है वो कांग्रेस पार्टी है और दूसरी ओर 23 साल से शासन में होने के बावजूद भी कपड़े पर एक भी दाग नहीं लगा, ऐसे नरेंद्र मोदी है। एक और तुष्टिकरण की राजनीति करने वाला एक घमंडिया गठबंधन है और दूसरी ओर राष्ट्रभक्ति और राष्ट्रवाद से ओतप्रोत भारतीय जनता पार्टी है, आप किसको सिलेक्ट करोगे। एक और कुछ बनने के लिए राजनीति में आए हैं और दूसरी ओर भारत माता को सर्वस्व समर्पित कर पूरा जीवन देकर काम करने वाले व्यक्ति है। एक और हर साल 3 महीने विदेश में वैकेशन करने वाला नेतृत्व है और दूसरी ओर 23 साल से एक भी छुट्टी न देने वाला कर्तृत्व मान नेतृत्व है। एक और दिशा विहीन राजनीति है, दूसरी ओर एक युग दृष्टा नेता के नेतृत्व में महान भारत की रचना को आगे बढ़ाने वाली भारतीय जनता पार्टी, देश की जनता को हमने बताना पड़ेगा, घर घर जाना पड़ेगा। मित्रों, मोदी जी ने आजादी के अमृत महोत्सव के वर्ष में हर भारतीय के मन में देशभक्ति की भावना जागृत की, हर युवा को आजादी के आंदोलन से वाकिफ कराया है और 75 वर्ष की सारी सिद्धियां इरिस्पेक्टिव ऑफ पार्टी देश की जनता के सामने रखी है और सबसे बड़ी बात
आजादी के बाद जब अमृत काल में शताब्दी तक पहुंचेंगे तब महान भारत की रचना का संकल्प मोदी जी ने 140 करोड़ की जनता के मन में प्रत्यारोपण किया है। तो बहुत बड़ी बात है, एक सामूहिक चेतना, एक सामूहिक संकल्प और संकल्प को सिद्ध करने का सामूहिक पुरुषार्थ इतने बड़े देश में जागृत कोई और ही कर सकता है। मित्रों, हमारा नेतृत्व, हमारा नेता संवेदनशील है। मोदी जी संवेदनशील है, हम सब जानते हैं, जनता की तकलीफों को जानते हैं, जनता की भावना को समझ, एक युग दृष्टा नेता है। वो कर्मठ है, कठोर परिश्रम करते हैं, कठोर निर्णय लेने में भी पीछे मुड़कर नहीं देखते हैं, चीन के सामने सीना तान कर खड़े रहते हैं और पाकिस्तान के घर में घुसकर सर्जिकल स्ट्राइक भी करते हैं। नोटबंदी गरीबों के कल्याण के लिए, नोटबंदी यही नेतृत्व ने की। विश्व मित्र की भारत की छवि भी हमारे नेता ने ही बनाई। वैक्सीन के माध्यम से 100 से ज्यादा देशों के कोरोना काल में उन्होंने बड़ा मातृशक्ति को भगवान की तरह भक्ति से पूजा करने वाला नेतृत्व बहुत सालों बाद देश को मिला है। विधानसभा और संसद में 33% रिजर्वेशन नारी शक्ति वंदन अधिनियम से नरेंद्र मोदी जी ने लिया। और जाति की कल्पना जो सदियों से इस देश में थी, इसको समाप्त कर गरीब, युवा, महिला और किसान, ये चार वर्ग को समाहित कर 7 अर्थ में संविधान की स्पिरिट को मोदी जी ने नीचे तक उतारा है। मैं मोदी जी को जानता हूं। मोदी जी दीपक की लौ की तरह है, जो खुद जलकर अंधेरों को काटने का काम करते हैं। जिस तरह से दीपक की लौ कभी नीचे नहीं जा सकती, उस तरह से मोदी जी का काम और विचार भी उद्वगति वाले हैं, वो कभी नीचे की ओर नहीं आ सकते। और मुझे विश्वास है कि मोदी जी के ये उद्वगति वाली सोच, उद्वगति वाली कर्मठता और उद्वगति वाले परिश्रम से ही ये देश 2047 में महान भारत बनेगा, विकसित भारत बनेगा और पूरी दुनिया गौरव से देखती रहेगी भारत माता की जलहल होती हुई छवि को और सम्मान करेगी। एक और मैंडेट देश की जनता के सामने बड़ी विनम्रता के साथ मांगे कि हमारा उद्देश्य केवल और केवल 140 करोड़ की जनता की सेवा करना है और देश को महान करना है, और वो केवल और केवल नरेंद्र मोदी जी कर सकते हैं और कोई नहीं सकता। मित्रों, इस प्रस्ताव को आप सभी लोग पूरे देश में लेकर घर घर जाएंगे, ऐसा मुझे विश्वास है। अंत में फिर से एक बार दोनों हाथ उठाकर प्रचंड आवाज के साथ भारत माँ का जयकारा लगाएंगे। बोले भारत माता की, भारत माता की, भारत माता की। अभी आपने भाजपा देश की आशा और विपक्ष की हताशा इस प्रस्ताव का प्रस्तावक के रूप में ओजस्वी और प्रेरणादायी वक्तव्य हम सबको। भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रॉन्ग माने माइट एंड स्टील। এই মুহূর্তের আন এক গুরুত্বপূর্ণ খবর, অসম প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাক হাইকমান্ডে করেছে তলব। হাইকমান্ডের নির্দেশের পিছতে দিল্লিত উপস্থিত হয়েছে ভূপেন বরা। বিরোধী দলপতি দেবব্রত শইকীয়াও দিল্লিত উপস্থিত হয়েছে। আজি এআইসিসির মুখ্য কার্যালয়ত অনুষ্ঠিত হব বৈঠক। আর নির্বাচন সন্মুখত কংগ্রেসের বিপর্যয় খহনীয়া আছে অব্যাহত কংগ্রেসের, তার মাজতে এআইসিসি অর্থাৎ হাইকমান্ডে মাতি পঠিয়াইছে ভূপেন বরাক। লগতে বিরোধী দলপতি গৰাকীকো দুগৰাকী বিধায়ক শেহতীয়াকৈ ওলাই গৈছে কংগ্রেসের। তার পরিপ্রেক্ষিত এই ধরনের
মাটি পঠিবা হৈছে নেকি এআইসিসির সাধারণ সম্পাদকে বুজ লব প্রদেশ কংগ্রেসের সহনিয়ার কারণ বিশেষকৈ আরো তিনিজন বিধায়কর কালির দিন এই খবর আমি পোহরল আনিছিল যে আরো তিনিজন বিধায়ক কেনে সন্তুষ্ট হয়ে আছে তেওঁলোকে আনকি দল এরা পর্যন্ত তেনেকুৱা ধরনের চর্চা পর্যন্ত হয়েছে টিকট কেন্দ্রিক গোটে গোটে ঘটনাবর আর কমলক্ষদেব পুরকাষ্ট বসন্ত দাসে তেওঁলোকে যেহেতু ইতিমধ্যে সরকারের সমর্থন দিছে কি পরিস্থিতিত সরকারের সমর্থন দিলে সেই সন্দর্ভত কারণ দর্শাব লাগিব ভূপেন বরা আর দেবব্রত শইকীয়া দুয়োগৰাকীকে সেই হিচাপতে মাতি পঠিয়াইছে দিল্লীত উপস্থিত তেওঁলোক ইতিমধ্যে হৈছে প্রদেশ কংগ্রেসৰ আৰু কোন কোন বিধায়কে মুখ্যমন্ত্রীর সৈতে সম্পর্ক রাখিছে সন্দর্ভতো তথ্য বিচাৰিব কংগ্রেস হাইকমান্ডে লোকসভা নির্বাচনের পূর্বে প্রদেশ কংগ্রেসের খহনিয়া সন্দর্ভত আজি দিল্লির নিখিল ভারত কংগ্রেস কমিটির মুখ্য কার্যালয়ত অনুষ্ঠিত হব পর্যালোচনা বৈঠক আর এই বৈঠকতে হয়তো উত্তর ভূপেন বরা দেবব্রত শইকীয়াই দিব লাগিব যে কংগ্রেসের এই হারত খহনিয়া কিহর বাবে হয়েছে কংগ্রেসের এইখানে খবরের মাজতে রকি বুলর লাগিছে অথন্তর রকিবুল হুসেনের অথন্তর লোকসভা নির্বাচন ধুবুরীর রকিবুল হুসেনক প্রার্থিত্ব দিয়া হব বলে যাতরি উলাল সেই বাতরি উলার পিছতে অসন্তুষ্ট হয়ে পড়েছে ধুবুরী কংগ্রেসের একাংশ নেতা কর্মী রকিবুল হুসেনে টিকট পালে কংগ্রেসের ভূমিকম্প আহিব ধুবুরী তিনিগৰাকী বিধায়কে দল এৰিবলে সাজু হয়েছে রকিবুলক প্রার্থিত্ব দিলে তিনিজন সংখ্যালঘু বিধায়কে কংগ্রেস দল এৰিব এই ধরনের চর্চা এতিয়া তুঙ্গত ইতিমধ্যে কংগ্রেস ত্যাগর প্রস্তুতি চলাইছে পশ্চিম গোয়ালপাড়া সমষ্টির বিধায়ক আব্দুল রশিদ মণ্ডলে একধরণে পশ্চিম গোয়ালপাড়া সমষ্টির বিধায়কগৰাকীর উপরও দক্ষিণ হালমরার বিধায়ক ওয়াজেদ আলী চৌধুরী আর বরপেটা সমষ্টির বিধায়ক আব্দুল রহিম আহমেদ তেও এক প্রকার কংগ্রেস এৰিবলৈ সাজু হয়েছে কংগ্রেস এৰি যোগ দিব অগপ আর এআইডিএফ দল এৰিবলৈ সাজু এগারী কংগ্রেসই সাংসদও পরিপ্রেক্ষিত আসলতে হয়েছে কি কংগ্রেস রকিবুল হুসেনে ধুবুরীত প্রার্থিত্ব দিলে নির্বাচন খেলবলে সাজু আছে বলে যধরণে মন্তব্য করলে আর এই খবরটো যে রকিবুল হুসেনক ধুবুরীত প্রার্থিত্ব দিয়া হব তারপরে রকিবুল হুসেনের বিরুদ্ধে বহুজন ধুবুরীর কংগ্রেস নেতা কর্মী বহুজন অসন্তুষ্ট বহুজনে মুকলি মরিয়াক আনকি পোস্টারিং পর্যন্ত হয়েছে মুকলি মরিয়াকলকে খুব উচারিছে আর তারপরে আটাইতকৈ ডাঙৰ খবরটো হয়েছে এই মুহূর্ত যে লোকসভা নির্বাচনত ধুবুরীর পৰা রকিবুল হুসেনক প্রার্থিত্ব দিয়া হব বলে ওলোৱা বাতৰিৰ পিছতে অসন্তুষ্ট হয়ে পড়েছে ধুবুরী কংগ্রেসের একাংশ নেতা কর্মী আনকি রকিবুল হুসেনে টিকট পালে কংগ্রেসের ভূমিকম্প আহিব তেনেকুৱা ধরনের কথা বার্তা এটা শুনা গেছে নেতার মুখত ধুবুরীর তিনিগৰাকী বিধায়কে দল এৰিবলৈ সাজু হয়েছে রকিবুলৰ প্রার্থিত্ব দিলে তিনিজন সংখ্যালঘু বিধায়ক ক্রমে পশ্চিম গোয়ালপাড়া সমষ্টির বিধায়ক আব্দুল রশিদ মণ্ডল ইফালে দক্ষিণ হালমরার বিধায়ক ওয়াজেদ আলী চৌধুরী আর বরপেটা সমষ্টির বিধায়ক আব্দুল রহিম আহমেদ এক প্রকার দল এৰিবলৈ আনকি সাজু হয়েছে এই খবর এটা তুঙ্গত আর তার মজতে কংগ্রেসের খহনীয়া অব্যাহত যেহেতু আছে কংগ্রেসের দুয়োগৰাকী নেতাক প্রদেশ কংগ্রেসের সভাপতিক আর বিরোধী দলপতি দেবব্রত শইকীয়াক মাতি পঠিয়া হয়েছে দিল্লিলৈ এনে পরিপ্রেক্ষিত কংগ্রেস হাইকমান্ডে কি ধরনের আলাপ আলোচনা করে কি ধরনের কথা বতরা আগবাই লোক লক্ষণীয় হব আর ইফালে রকিবুল হুসেনক কংগ্রেসের এই যে সংঘাত এই সংঘাতের পিছতে প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেস বিধায়ক এ কে রশিদ আলমে দলত থাকি বিজেপি করে থাকা সকলের বিরুদ্ধে কঠোর হয়েছে হাইকমান্ড রাহুল গান্ধীয় কঠোর ব্যবস্থা লওয়ার কর্তৃত্ব দি গেছে ভূপেন বরাক ধুবুরীত কাক টিকট দিয়ে এটা চূড়ান্ত হওয়া নাই রকিবুল হুসেনক দিলেও আমি সমর্থন দি বলে অবশ্যই মন্তব্য করেছে রশিদ আলমে মানে লাস্ট রাহুল গান্ধীজির ভ্রমণকালত লাস্ট একটা ওয়ার্নিং দি থাকি গেছিল যে আপনাদের দলত থাকি দলের গাদ্দারি নকরব গতি কোনে কি করে আছে মই চাই আছো আর স্ট্রিক একটা অর্ডার দি থাকি গেছে পিসিসি প্রেসিডেন্ট আর জিতেন্দ্র সিং ডাঙরিয়া যে কোনবা বিধায়কে যদি এনেকা হলি গলি করে আছে শোকেস নকরি স্পটত এক্সপেল করব দি গেছে এই কথাখিনি গম পাল যে আমি যে খেলি আছো কংগ্রেস বিজেপি এই খেলটো এতিয়াতো হাইকমান্ডে গম পাইছে যে এদিনা হলে আমাক টিকেটও দি দেব দলের পর এক্সপেল করব গম পালো আমি নিশ্চয় যা রাজ্য রাষ্ট্রপতি নির্বাচনে হোক এইবিলাকত গাদ্দারর লিস্ট আছেই নহয় আমার লগত নতুন নহয় আগরপরাই গাদ্দারি করে আছে সেই তারে পরিণতি
আকোয়াইছে হে গাদ্দাৰৰ প্ৰহংগ আৰু কি ধৰণে এতিয়া ভূপেন বৰা কৰ্তৃত্ব হাইকমাণ্ডৰ ফালৰ পৰা দিয়া হৈছে বিধায়কগৰাকীয়ে ইতিমধ্যে জনালে ইফালে নিউজ এটিনৰ বাতৰিৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জ্যেষ্ঠ বিধায়ক তথা ধুবুৰী লোকসভা সমষ্টিৰ টিকট প্ৰত্যাশী ৱাজেদ আলী চৌধুৰীয়ে ৰকিবুল হুছেইনৰ সৈতে কোনো সংঘাত নাই বুলি মন্তব্য কৰি ধুবুৰীত আজবলক পৰাস্ত কৰাই মূল লক্ষ্য বুলি মত প্ৰকাশ কৰিছে এই সন্দৰ্ভত আমি এক প্ৰতিবেদন আগবঢ়াম আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ নমস্কার নিউজ এইটিন অসম নর্থ ইষ্টৰ এই বিশেষ সম্প্রচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আমি জনাব বিচাৰিছো সেই গুৰুত্বপূৰ্ণ খবৰটো যত আচলতে এই মুহূৰ্তত ৰাজ্যৰ ৰাজনৈতিক খণ্ডৰ কেইবাটাও ধুমুহা অহাৰ কথা এই মুহূৰ্তত বিভিন্নজনে বিভিন্ন মহলত এই মুহূৰ্তত কথা প্ৰকাশ কৰিছে আৰু সেই সমান্তৰালভাৱে আমাৰ হাতলৈ কেইবাটাও শেহতীয়া খবৰ আহিছিল আৰু সেই ধৰণে যদি চোৱা হয় কেইবাগৰাকীও কংগ্ৰেছৰ বিধায়ক এই মুহূৰ্তত কেইবাটাও ৰাজনৈতিক দললৈ তেখেতসকলে সলনি কৰাৰ কথাও আহিছিলে গতিকে সেই অনুসৰি আমাৰ সতে এই মুহূৰ্তত ৱাজেদ আলী চৌধুৰী কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক তেখেতে উপস্থিত আছে আৰু তেখেতৰ সতে আমি কথাবলৈ চেষ্টা কৰিছোঁ এই বিষয়ত দাদা যোৱাকালি সন্ধিয়াৰ পৰা এটা ৰাজ্যৰ ৰাজনীতিত গৰম বতাহ আহিছে যে কংগ্ৰেছৰ আৰু কেইবাগৰাকীও বিধায়ক তেখেতসকলে দল সলনি কৰিবলৈ সাজু হৈছে কিমান দূৰ সঁচা চাওক এই আপোনালোকৰ এই নিউজত মোৰ নামটো সাঙুৰিছে কিন্তু আপোনালোকে নাজানে হয়তো মই NSU-ৰ পৰা যুৱ কংগ্ৰেছৰ পৰা পেৰেণ্ট কংগ্ৰেছৰ পৰা আদি কৰি আহি এই পৰ্যন্ত মই পাইছোঁ মোৰ আৰু ৰাজনীতিৰ শেষৰ ফালে আহি পাইছোঁ কিন্তু মই দল বদল কৰাৰ প্ৰশ্নেই নুঠে বিশেষকৈ কথা আহিছে যে ধুবুৰী সমষ্টিটোত এগৰাকী সংখ্যালঘু বিধায়কক তেখেতৰ তাক প্ৰক্ষেপ কৰাৰ লগে লগে ধুবুৰী সমষ্টিৰ অন্তৰ্গত তিনিগৰাকী বিধায়ক তেখেতসকলে দল সলনি হ'ব মই এজন প্ৰাৰ্থী এতিয়ালৈকে তো হাইকমাণ্ড কোনো ফাইনেল কৰা নাই মই ধুবুৰী লোকসভাৰ কাৰণে মই এজন প্ৰাৰ্থী গতিকে হাইকমাণ্ডে যাক প্ৰাৰ্থীত্ব দিব আমি সেইটোক মানি লৈ পেলাই আমি অহা ইলেকশ্যনত কাম কৰিম ইয়াত কোনো সন্দেহ নাই কাৰণ হাইকমাণ্ড নিশ্চিতভাৱে যোনে জিকিব তাকেই প্ৰাৰ্থীত্ব দিব গতিকে হাইকমাণ্ডৰ প্ৰতি আমাৰ পূৰ্ণ আস্থা আছে বিশ্বাস আছে তেখেতসকলে যাক প্ৰাৰ্থিত্ব দিব আমি তাকে ছাপোৰ্ট কৰি আমি কংগ্ৰেছত তাকে লৈ পেলাই বদ্ৰুদ্দিন আজমলৰ বিৰুদ্ধে আমি যুদ্ধ কৰিম মানে কোনো কাৰণতে দলে যাক দিয়ে তাকে আপোনালোকে মানি থাকিব আৰু কোনো কাৰণতে আপোনাৰ স্থিতি সলনি নহয় নহয় কোনো কাৰণতে মোৰ স্থিতি সলনি নহয় মই হাইকমাণ্ডে যাক প্ৰাৰ্থিত্ব দিব তাকে মই ছাপোৰ্ট কৰি তেওঁকে লৈ আগুৱাই যাম বদ্ৰুদ্দিনৰ লগত যুদ্ধ কৰিবলৈ আমি যদি চাওঁ যে কমলক্ষদে পুৰগ্ৰস্ত সেই কথাখিনি যেতিয়া সংবাদ মাধ্যমে আগমুহূৰ্তলৈকে যদি চোৱা হয় 5 মিনিট পূৰ্বলৈকে তেখেতে সেই স্থিতিতে আছিলে তাৰপিছত কিন্তু তেখেতৰ কণ্ঠ সলনি হৈছিলে তেখেতৰ কথাটো বেলেগ কাৰণ তেখেতৰ ওপৰত এটা চাপ সৃষ্টি কৰা হৈছিলে শুনামতে তেওঁৰ সেই CM ভিজিলেঞ্চৰ জৰিয়তে তেওঁৰ বিৰুদ্ধে এটা পেনাল্টি লগাইছে গতিকে সেই বিভিন্ন কথা আমি শুনি আছোঁ তেওঁৰ কথা আৰু মোৰ কথা বেলেগ কাৰণ মই ৰাজনীতিত বহু বছৰ আছোঁ কংগ্ৰেছত আৰু মোৰ ৰাজনীতি সন্মুখত আৰু কিমান দিন কৰিম গতিকে যিকেইদিন আছোঁ কংগ্ৰেছতে আছোঁ আৰু হঠাৎ অগপৰ প্ৰতি প্ৰেম বাঢ়িছে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিম মণ্ডলৰ অদৃশ্য শক্তিৰ বাবে কংগ্ৰেছৰ বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হোৱা বুলি মন্তব্য পশ্চিম গোৱালপাৰাৰ বিধায়কজনৰ কিন্তু অদৃশ্য শক্তি সন্দৰ্ভত একো ক'ব নোখোজে বিধায়কজনে AIDFৰ বাবে বিজেপিৰ শক্তি বৃদ্ধি হোৱা বুলি প্ৰকাশ কৰি বিধায়কজনৰ মন্তব্য অগপ শক্তিশালী হ'লেহে সাম্প্ৰদায়িকতাবাদ নিশেষ হ'ব বিজেপিৰ লগত দুবাৰকৈ চৰকাৰত বহা অগপৰ প্ৰতি কংগ্ৰেছ বিধায়কজনৰ হঠাৎ কিয় এনে দৰদ বাঢ়িছে সেই কথাহে এতিয়া বিচাৰ্য বিষয় হৈ পৰিছে আৰু এই মুহূৰ্তত আমি এই বিষয়টো লৈ পোনপটীয়াকৈ আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন অগপত যোগদানৰ এই যি কংগ্ৰেছ বিধায়কজনৰ এটা এটা তেনেকুৱা ধৰণৰ এটা দেখা গৈছে ভাৱমূৰ্তি বা ইংগিত বুলিয়ে যদি কওঁ আচলতে কি ক'ব পাৰি কংগ্ৰেছত অসন্তুষ্টি ক'ৰবাত নহয় ক'ৰবাত চৰম পৰ্যায়ত যি পৰিপ্ৰেক্ষিতত এইধৰণে নিজৰ মানুহ কংগ্ৰেছে ধৰি ৰাখিব পৰা নাই ইতিমধ্যে AICCৰ সভাপতি AICCয়ে মাতিও পঠিয়াইছে APCCৰ সভাপতি
গীতাশ্রী ইতিমধ্যে আমি সেই বাতৰি ইতিমধ্যে যোৱাকালি সন্ধিয়াৰ ভাগত ব্ৰেক কৰিছিলোঁ আৰু যি ধৰণে আচলতে এগৰাকী সংখ্যালঘু প্ৰাৰ্থীক ধুবুৰী লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থী প্ৰক্ষেপৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় নেতৃত্বই দিল্লীৰ আৰু সেই ধৰণে সিদ্ধান্ত গ্ৰহণৰ পিছতে ইতিমধ্যে সাজু হৈ উঠিছে তিনিগৰাকী কংগ্ৰেছী বিধায়ক যি তিনিগৰাকী কংগ্ৰেছী বিধায়কে তেখেতসকলে দল এৰিবলৈ সাজু হৈছে একমাত্ৰ অসন্তুষ্টি তেখেতসকলে ধুবুৰী লোকসভা সমষ্টিত স্থায়ী যি লোকক নিদি যে বহিরাগত প্রার্থীক তেখেতসকলে প্রক্ষেপ করব বিচাৰিছে হাইকমান্ডে সেই নেতৃত্বর সেই বিরুদ্ধে তার তেখেতৰ বিরুদ্ধে ক্ষোভ আছে আৰু সেই ধরনের তেখেতসকল সাজু হৈছে হয়তো অচিরে সেইগৰাকী প্রার্থীর নাম ঘোষণার লগেলগে তেখেতসকলৰ নিজৰ দুই দলীয় সিদ্ধান্ত সেই সিদ্ধান্ত তেখেতসকলে প্রকাশ করব এই কথাখিনি আওপকীয়াকৈ যোৱাকালিৰ পৰা দেখিবলৈ পোৱা গৈছিল যে আব্দুল রশিদ মণ্ডলে সেই কথাখিনি আঞ্চলিকতাবাদৰ সমৰ্থন কৰিছিল আৰু আঞ্চলিকতাবাদৰ ভেটি শক্তিশালী হোৱাৰ লক্ষণ বিষয়টো হৈছে সেই আঞ্চলিকতাবাদী যি দলৰ কথা উল্লেখ কৰিছে অগপ অগপ যোগদানৰ ইংগিত মানে অগপ কিন্তু চৰকাৰৰ সৈতে একেলগে মিত্ৰজোঁটত চৰকাৰ কৰি আছে অৰ্থাৎ কৰবাত চৰকাৰী মিত্ৰজোঁটত যোগদানৰ বা তেনেকুৱা ধৰণৰ ইংগিত দিলে নেকি বিধায়কজনে নিশ্চয়কৈ তেখেতে আচলতে গোটেই কথাখিনি সহজ হ'ব বিচাৰিছে যোগদানৰ পূৰ্বে বা আচলতে চৰকাৰক সমৰ্থন কৰাৰ পূৰ্বে কাৰণ তেখেতৰ নিজৰ যি সমষ্টিৰ জনগাঁথনিৰ ওপৰত নিৰ্ভৰ কৰি তেখেতৰ গমন যাত্ৰা তেখেতে সুগম বুলি ভাবিছে একমাত্ৰ আঞ্চলিকতাবাদ বা অসম গণ পৰিষদৰ বুলি ভাবিছে আৰু সেইধৰণেই তেখেতৰ মুখত এই মুহূৰ্তত সৌস্বৰে যোৱাকালিৰ দিনটোত যিধৰণে দেখিবলৈ পোৱা গৈছিলে যে আঞ্চলিক ৰাজনৈতিক দলৰ প্ৰসংগ আজিৰ দিনটোতো একেধৰণে দেখিবলৈ পোৱা গৈছে আজিও তেখেতে কেইটামান মুহূৰ্তৰ পূৰ্বে উল্লেখ কৰিছে ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতি নিয়ন্ত্ৰণ বা সাম্প্ৰতিক পৰিস্থিতি সাম্প্ৰতিকতাবাদ নিষেধ কৰিব লাগিলে অসম জাতীয়তাবাদী অসম গণ পৰিষদেই আচলতে মুখ্য ভূমিকা গ্ৰহণ কৰিব লাগিব আৰু অসম গণ পৰিষদেই আচলতে নায়কৰ আখ্যা প্ৰদান কৰিছে গতিকে তাৎপৰ্যপূৰ্ণ এটা মন্তব্য প্ৰকাশ কৰিছে আৰু এই মন্তব্যই বহুখিনি কথা ইংগিত প্ৰকাশ কৰিছে কাৰণ ইতিমধ্যে দেখি যি আচলতে দলীয় অসন্তুষ্টি দলীয় ক্ষোভ আছে আৰু বিশেষকৈ ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীৰ ক্ষেত্ৰত তেখেতসকলে ইতিমধ্যে নিজৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই সিদ্ধান্তসমূহে মাথোন আনুষ্ঠানিকভাৱে প্ৰকাশ হ'বলৈ বাকী আৰু তাৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে ৱাজেদ আলী চৌধুৰী স্বাভাৱিকতে তেখেতে আজি সেই কথা স্বীকাৰ কৰা নাই বা তেখেতসকলে এই বাতৰিক তেখেতসকলে দেখিবলৈ পোৱা গৈছে যে কোনো ভিত্তি নাই বুলি দাবী কৰিছে সেয়া স্বাভাৱিক এইকাৰণে স্বাভাৱিক কাৰণ এই মুহূৰ্তলৈকে চূড়ান্ত তালিকা প্ৰকাশ হোৱা নাই আৰু চূড়ান্ত তালিকাৰ প্ৰকাশৰ প্ৰাক মুহূৰ্তত তেখেতে অত্যন্ত আশাবাদী হৈ আছে এইবাবে ধুবুৰী লোকসভা সমষ্টিৰ কাৰণে তেখেতসকলে ইতিমধ্যে ৰাজীৱ ভৱনত মনোনয়ন পত্ৰ দাখিল কৰিছিলে গতিকে ক'ৰবাত নহয় ক'ৰবাত আশাৰ ক্ষীণ এটা ৰাখি থৈছে যদি আচলতে সেই আশা তেখেতসকলৰ পূৰণ নহয় তেতিয়াহ'লে স্বাভাৱিকতে সেই তালিকাখনত তেখেতৰ নামো অন্তৰ্ভুক্ত হৈ তেখেতে অৰ্থাৎ তিনিগৰাকী বিধায়কৰ ভিতৰত এগৰাকী বিধায়ক ৱাজেদ আলী চৌধুৰী থাকিব আৰু সেইধৰণে আচলতে তেখেতসকলে দলৰ মজিয়াৰ পৰা আঁতৰি অহাৰ তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে অত্যন্ত তাৎপৰ্যপূৰ্ণ বিষয়পূৰ্ণ কিয়নো এতিয়া সন্মুখত নিৰ্বাচন আৰু কংগ্ৰেছৰ পৰা এইধৰণে কংগ্ৰেছে মানুহ ধৰি ৰাখিব পৰা নাই কংগ্ৰেছৰ পৰা বিধায়ক এইধৰণে ওলাই যোৱাৰ খবৰে এই মুহূৰ্তত চৰ্চা লাভ কৰিছে বলে বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ